Our Monday breaking news Russia, Ukraine, Mazot, Twitter, Dinar, Bahatwas, Jews, Niha, Punar, Missile Akraman, Buma, Bisronot, Copy, Ukraine, Ukraine, or Kebakun, Sohara, Akraman, Ruskanar, Razan, Kievot, Kebat, Tai to Bisron, Kotai, Ruskanai, Ruskanar, Akraman, Tonko, Hose, Kebat, Okar, Dupakar, Akraman, Hotati, Kenar, Hose, Mritu, Ukraine, is a Hazar Hazar Luke, Prana, Momotar, Kurokitos, Tanar, Astro, Gruhan, Kurse, Ukraine, Bakie, Ukraine, or Natoni, Hose, Kadur, Bank, Hostop, Dohoi, Purse, ATM. নাই টকা বিজুলী সংযোগ নহুৱাৰ বাবে কৰিব পৰা নাই মোবাইল চার্জ খাদ্য ঔষধ পানীৰ নাটনি অসুস্থ একাংশ ছাত্ৰ গুলি বোমা বারুদৰ শব্দ দিয়া আতংকিত হৈ পৰিছে লোকসকল প্ৰচণ্ড হিত দুৰ্বিহহ দিন কটাইছে এতিয়া ভাৰতীয় শিক্ষার্থীয়ে ৰুজ খেনাক বাধা দিয়াৰ চেষ্টা চলাইছে ইউক্ৰেইনৰ খেনাই পুনৰবাৰ জনাইছো যে তৃতীয় দিনৰ বাবেও ৰুজ আৰু ইউক্ৰেইনৰ মাজৰ যি যুদ্ধ হেয়া সংঘৰ ফলবাহত আছে নিহা পুনৰ মিছাইল আক্ৰমণ বোমা বিস্ফোৰণত কপিছে ইউক্ৰেইন ইউক্ৰেইনৰ কেবাখনো চহৰত আক্ৰমণ কৰিছে ৰুজ খেনাই ৰাজধানী কিয়েভত কেবা ঠাইটো বিস্ফোৰণ সংঘটাইছে ৰুজ খেনাৰ আক্ৰমণত ধ্বংস হৈছে কেবাটাও ঘৰ দুই পক্ষৰ আক্ৰমণত হতাহত খেনাৰ হৈছে মৃত্যু ইউক্ৰেইন এৰিছে হাজাৰ হাজাৰ লোকে প্ৰাণমমতাৰ সুৰক্ষিত স্থানত আশ্ৰয় গ্ৰহণ কৰিছে ইউক্ৰেইন বাহিয়ে ইউক্ৰেইনত নাটনি হৈছে খাদ্যৰ বেংক সেৱা স্তব্ধ হৈ পৰিছে এটিএমত নাই টকা বিজুলী সংযোগ নোহোৱাৰ বাবে কৰিব পৰা নাই মোবাইল চার্জ খাদ্য ঔষধ পানীৰ নাটনি আৰু যাৰ ফলত অসুস্থ হৈ পৰিছে একাংশ শিক্ষার্থী গুলি বোমা বারুদৰ শব্দ তেতিয়া যি সকল লোক তাত আবদ্ধ হৈ পৰিছে তেওঁলোক আতংকিত হৈ পৰিছে প্ৰচণ্ড হিত তেতিয়া দুৰ্বিহহ জীৱন কটাবলগীয়া হৈছে ভাৰতীয় শিক্ষার্থীয়ে ৰুজ খেনাক বাধা দিয়াৰ চেষ্টা চলাইছে ইউক্ৰেইনৰ খেনাই